নমস্কাৰ। আজি দিনটোলৈ আপোনালোক সকলোলৈকে স্বাগতম জনাইছোঁ। আৰু আজি হৈছে নিধিৰ বাৰ্থডে, মানে পিছদিনা। আৰু আজি মানে ঘৰতে অলপমান খানা আছে, খানা বুলি কৈছোঁ, বাৰ্থডে খানা খাই হোৱাই নাই, এতিয়াও আছে খানা। মাহঁতে বনাই আছে বাৰু, আপোনালোককো দেখাম মাহঁতে কি কি বনাইছে। আজি মানে চব খাৰৈ খোৱা হ'ব, মাছ চাছ মানে মাছেই হ'ব, মাংস নাই বাৰু, মাছটো মানে খোৱাই হ'ব আৰু। মাছ আছিলেই বাৰ্থডে, মানে মাছ চাছবোৰো থাকি গ'ল। আৰু এয়া মাহঁতে কচু কাটিছেহে, মই ভাবিছিলোঁ বনাই আছে। আৰু মাহঁতে কচু মানে বৰকচু বনোৱা দেখাম, আজি চাই থাকিব আপোনালোকে। আৰু এইফালে আমাৰ নিধি আৰু ৰাণী পূৰা খেলি আছে, মাটিত বহি লৈছে দুয়োজনী। আৰু আমাৰ নিধিখনক চাওক, মৰম লগাকৈ চুলি বান্ধিলে, তাই পূৰা খেলি আছে ৰাণীৰ লগত। আৰু আজি আমাৰ ৰাণী স্কুল যোৱা হোৱা নাই বাৰু, সেয়েহে তাই নিধিক খেলাই লৈ আছে লগতে। আৰু এতিয়া চাই থাকক। আৰু এইফালে দেউতা আৰু মা, খুৰী খুৰাহঁতো আছে বাৰু। আৰু এয়া পূজাই পূৰা বাচন ধুই, মানে কালি যিমান লেতেৰা হৈছিল গোটেইবোৰ ধুই পেলাই এনেকৈ ৰ'দত শুকুৱাই থৈ দিছে। এয়া ৰাতিপুৱা ভাত খাবৰ কাৰণে বিলাহী আলু কেঁচা জলকীয়া বইল কৰি আছে পূজাই। এনেকৈয়ে এতিয়া এইটো নতুন আলু আৰু, মানে নতুন আলু আৰু বিলাহী কিবা কিবি এনেকৈ পিটিকা খাই ভাল লাগে ৰাতিপুৱা ভাতৰ লগত। এতিয়া আৰু আমি চাহ খাম, পূজাই চাহ বনাই লৈ আহিলে। আৰু এইফালে খুৰীহঁতো আছে, খুৰা নামলৈ যাব আৰু, নামত যাবলৈ ওলাই আছে। আৰু এইফালে মা আছে, পূজা মাক খুৰী আছে। আৰু এতিয়া মই চবকে চাহৰ কাপকেইটা দি আহোঁ। আৰু এফালে আমাৰ এইফালে নিধি আৰু ৰাণীক চাওক, সিহঁতে মানে বাট পালেগৈ আৰু পালিখিনিৰ ওচৰত দুয়োজনীয়ে খেলি খেলি। আমি চাহ খাই আছিলোঁ আৰু খুৰাই মানে কুকীক ওপৰত এৰি দিছিলে, আৰু কুকীয়ে গোটেই ফুলজোপা মানে কুটি কুটি তলত পেলাই আছে। মই নিবলৈ আহিলোঁ, মানে হাত দিছিলোঁ, একদম মানে নাহেই, তাই মুখে কামুৰি দিয়ে সেয়া। আৰু এয়া আমাৰ অলপ খুৰীৰ বাগানখন দেখাই দিছোঁ আৰু, মানে ফুলৰ বাগিচাখন। এয়া নাৰ্জী ফুল মজাকৈ ফুলিয়ে আছে, আৰু অলপমান এনেকৈ টাবত দি দিছে। আৰু এইফালে অলপমান আহি গ'লোঁ, ইয়াত অকণমান সৰুকৈ দাংবডি লগাই থৈ দিছে। আৰু এইজোপা হৈছে বগা আৰু গুলপীয়া মিক্স, পাতলা আৰু গুলপীয়াটো বেবী পিংকৰ মানে গোলাপ ফুল আছে এজোপা, এনেকৈয়ে দুপাহ ফুলি আছে। আৰু নাৰ্জী ফুলে বেছি আৰু বাৰীখনত। ফুৰিয়ে অলপমান লাই পেলাই থৈছে দেই, মানে ঘৰতে খাবলৈ আৰু, এনেকৈ অলপ অলপ ডাঙৰ হৈছে, মাজে মাজে কিছুমান ফুলিয়ে গ'ল। এতিয়া আৰু আমাৰ দীপুৰ এক্সাম আছে, ভাত খাই আছে, গৰম ভাতত পানী ঢালি লৈ এইফালে আলু পিটিকা আছে। আৰু এয়া পূজাই এতিয়া পিটিকা কৰিব। আৰু এতিয়া আমাৰ আলু আৰু বিলাহীৰ পিটিকা খাবলৈ ৰেডি হৈ গ'ল। ইয়াত কেঁচা পিঁয়াজ আৰু কেঁচা জলকীয়া দিয়া গৈছে। আৰু এয়া আমাৰ নিধিৰ বাৰ্থডে, কাপোৰ কানি বহুত কিবা কিবি উঠিছে আৰু, সেইবোৰ বহুত মৰম লগা লগা সৰু সৰু কাপোৰবোৰ। আৰু এইটো এটা তাইক মাহীয়েকে দিছিলে আৰু গিফ্ট, আৰু এইটো ময়ে দিছিলোঁ তাইক, মানে ভিডিঅ' নকৰিলোঁ, মানে কেক চেক কটা টাইমত নাই আৰু, মই আগতীয়াকৈ দি দিলোঁ আৰু তাইক। এইটো বহুত মৰম লগা হয় টেডিটো। আৰু এইকেইটা আৰু এই আছে এনেকৈ কাঁহী বাতি কিবা কিবি আৰু আছে, মানে গিফ্টবোৰ খোলা হোৱা নাই। আৰু যিকেইটা খোলা হৈছে মই সেইকেইটাকে দেখাই দিছোঁ আৰু আপোনালোকক। দেখুওৱা বস্তুটো নহয় বাৰু, চবেই মৰমত দিয়া, তথাপিও ভাবিলোঁ অকণমান অকণমান আপোনালোকক দেখাওঁ। আৰু এইটো ফ্ৰকটো বৰ মৰম লগা, কালাৰটো বহুত ধুনীয়া। আৰু এইটো এটা এনেকৈ উঠিছে আৰু অলপমান সৰু সুৰাকৈ। আৰু আছে, ভিডিঅ'ত দেখাই নাথাকোঁ বহুত বেছি, বেয়া লাগে দেখাবলৈ। আৰু এয়া আমাৰ ভাত হৈ আছে, এয়া বৰকচু আজি খাৰৈ বনাব, দেখাইছিলে বাৰু কাটি থাকোঁতে, এতিয়া বহাই দিছে জুইত, খাৰ দি বনাব আৰু। আৰু এয়া আমাৰ পূজাই মানে শাক ছিগি আছে, এইটো শুকলতি বুলি কয়, কচু তৰকাৰী দিবলৈ। মই দেখাইছোঁ বাৰু কচু তৰকাৰীখিনিত, আৰু মাহঁতে কচুখিনি পাতি দিছেই জাল জাল খাবলৈ আৰু। কালি মানে বাৰ্থডে খোৱা মানে মা মছলা বহুত খাইছিলোঁ, সেয়েহে মানে কাম চাম কৰা চবৰে গা বিষ উঠি আছে। আৰু এয়া ময়ো চিগোঁ আৰু দুপাতমান কোমল কোমলখিনি লৈ লোৱা, আৰু এয়া মানে তুলসী ল'ব আৰু, ক'লা তুলসী, লালুং তুলসী ল'ব। অঁ এইটো মানে গোন্ধোৱা বন হয়, মানে গোন্ধোৱা বন নহয় আৰু, গোন্ধোৱা মানে হেৰি এইটো কি কয়, তুলসী আৰু, আমি লালুং তুলসী বুলিয়ে কওঁ বাৰু, দুটা নাম আছে। আৰু এইটো গোন্ধোৱা তুলসী হয়, এইটো মানে বগা, এইটো মাছৰ লগত জোল বনাই খাই বহুত ভাল লাগে। মাছৰ জোল নহয় আৰু, শুকান ভাজিত আৰু মানে কচুত কিবা কিবি শাকত মানে বহুত ভাল লাগে আৰু। আৰু এইটো বিশেষকৈ সৰু মাছৰ লগত খাই ভাল লাগে।
horror horror guramasalogot. Are we air? Hurihotor, Fulkinid Mane, Amar, Guhai Hurtu, Hurihotor, Bulinomane, Guhai Hurtu Dase, Manaful Gizipo, sort of Burdu Nutia Hoyase, Bormani Mani Muni Gizipa, Horokoru Hose, and the Apuzabura Sigise. Hulor Logan as a hair would down over the visit. Dear Romar Guhai Hotu. The near Yada Hill, Lalota Sigisu, yeah, Lalota. Yeah. Ria, Hurihoto Barishuko, Zulikas by Mozaku, I guess. Zulikagida goes to pay idle. Mutinago Zulikagida, I guess. Amiria Pukuripa Hibulu, Manea Huria Kapumil, the same of a Jagalog Ali for a cake sec, like Mane Gude Kapur says. Aria sub millimilit for the Huria Kapur Nikwe. Aria, Huia Milias, a Kapurini, Dumili. I have to do this. Puzam, I have to do this. I have to do this. Puzam, I have to do this. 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 I have to আৰু এয়া পূজাই মই এতিয়া সিগিম গুন্ধাবন এটো এতিয়া পুখুৰী পাৰত আৰু খুনাই পাৰত বহুত হয় আৰু মানে গস্তল ঘৰটো ৰুই লব লাগে মানে পাৰে কাৰণ আমাৰ পুখুৰী পাৰতে আছে হে আমি ঘৰ ৰুই লৱা নে পুখুৰী পাৰ লাগে আহু আৰু এয়া খুনাইখনৰ হিপাৰে হৰিহখিনি বহুত ধুনীয়াকৈ ফুলি আছে মানে পানীখিনি বেছি ডৰ নহয় মানে যাও বুলি কলে যাব পাৰি নাওখনো আছে বাৰু সাইডতে আৰু ইয়া ভাইটিয়ে হিটো পুখুৰী ধুইছে মানে বটাহত পুখুৰীটোত গৈছে আৰু কুহিয়া খাবলে আৰু ইয়া সকি মজা লাগিছে মানে এটা হৰিহ ফুলৰ সিজন হয় মানে বহুত ধুনিয়া লাগিছে দূৰৰ পৰা উছৰটো আৰু ভাল লাগিব আৰু আমি পূজাই মই দিয়া গুছি আহিলো পুখুৰী পৰা পৰা খাকিনি আনি আনি খাকিনি লৈ আহি আছো আৰু কুৰিহ থাকিলে তাতে কাপু মেলি হোৱা নাই আৰু ইয়া আমাৰ খাকিনি আনি হৈ গল ইয়া আছে কলাতুলখী তাৰ পিছতে আছে এটো গপছই আৰু মানে নৰখিংহ আৰু এটো হৈছে পার্বতী তাৰ পিছতে আৰু আছে ইয়া বৰমানিমনি আৰু ভেদাইলতা আৰু এটো হৈছে গুন্ধুৱা বন্ধু যেটো আমি ইতা খুনাই পাৱা পৰা মানে পুখুৰী পাৱা পৰা সিগিলো আহিছো ইয়া আছে আৰু 10 12 বিধমান পাত আছে এই গুটেখিনি আৰু এটো হৈছে মারসাং এনেকৈ বছৰ ধৰি দিয়া হ'ব আৰু খাৰ খার খাবলে আৰু কষ্টটো কৰি খাৰৈ খাই ভাল লাগে এনে কৈ গড়ে খান্দি খুন মা খুনি আপা দে বমা বমা শুয়েছে এই নি একে খান্দি বাবে দৌড়া দৌড়ি আইছে তো ওলে পিকু গলে বড় আছে বল বল দিবে কে উপরে কে দেখায় বলে আৰু মই এইফালে খাককিটাল হৰু হৰু কৈ গুটি ললো আৰু আমাৰ খুৰি আৰু মা হতে পূজা হত মানে পুৰা কথা পাতাত বিজি মানে আপোনালোকক কোনে দিছে কি কথা পাতি আছে ন হিহতে আৰু মই এতিয়া এইকিটাল মানে মিক্সাৰ মাৰিলো মই পিছি লৈ আহিলো অকণমান দেখাই দিছো আপোনালোকক আৰু ইয়া বহুত ধুনীয়াকৈ মানে গুড়াকে পিছি লৈ আহিলো অলপমান আৰু এইখিনি হৈছে মাছ মাছখিনি দি দিব এতিয়া আৰু এইখিনি হৈছে মাছ মানে মুড়া এইখিনি হ'ব মুড়ি ঘণ্টা মানে ইহঁতে কাটি আছে আৰু কিবা কিবি মুড়ি ঘণ্টা বনাবলৈ তৰকাৰী মই মাহঁতে ভাত বনাই আছে আমি মানে কুঁহিয়া আনি লৈছো পুখুৰীতে আছিল কুঁহিয়া ভাইটিয়ে লৈ আহিল এতিয়া আৰু পুৰা কুঁহিয়া খাই আছে আমাৰ পূজা বাইদেউ ইয়া খায়েই আছে মাহঁতে ভাত বনাই আছে মুনিয়ে সেইটো চাইডে জালুক মানে পিচি আছে আৰু আমি এইফালে পূজা আৰু মই পূৰা কুঁহিয়াৰ সোৱাদ বেছি পূজা মানে ওলোৱা নাই বাৰু পূজা চাইডতে আছে আৰু এইফালে মোৰ পিছতে ভাইটি আহিছে বাৰু নিধিৰ দেউতাক আৰু আমি কুঁহিয়া খাই থাকোঁ মানে থাকোঁতে তৰকাৰীখিনি উতলি গ'ল মায়ে সেয়েহে মাছ দি দিলে ভাবিলোঁ আপোনালোককো মাছ দিয়াটো দেখাই দিওঁ কাৰণ দেখাম বুলি কৈছিলোঁ আৰু এয়া এতিয়া মায়ে মানে চবৰ মানে চবৰ কাৰণে আৰু মাছ দি আছে আৰু এয়া পূজা আৰু মুনি দুইজনীয়ে পাতকবি আৰু আলু কাটি আছিলে মানে মাছৰ মুড়ি ঘণ্টা বনাবলৈ এনেকৈ পাতকবিৰ লগত মাছৰ মুড়ি ঘণ্টা খাই খুব ভাল লাগে আৰু এতিয়া তৰকাৰীখিনিত মাছ দিয়াটো হৈ গ'ল আপোনালোকক দেখালোঁ এতিয়া আৰু মায়ে মানে জালুকটো দিছিলে আগতে এতিয়া জলকীয়া দি দিব মানে জোখটো অনুসাৰে তৰকাৰীখিনি বহুত সেয়েহে জালুক
আৰু জলকীয়া তেল ফৰকৈ দিছে কলখাৰ দিলে বাৰু কলখাৰখিনি দিওঁতে মই ভিডিঅ' কৰা নহ'ল কাৰণ আমি তেতিয়া শাক গুতলিবলৈ গৈছিলোঁ পূজা আৰু মই সেয়েহে ভিডিঅ' কৰা মানে আপোনালোকক দেখুৱাটো নহ'ল আৰু এতিয়া মায়ে মানে পাতখিনি দি দিলে আমি মই যিখিনি মানে পিচি আনি দিছিলোঁ পূজা আৰু মই মানে বিচাৰি অনা আৰু এনেকৈয়ে মানে জাৰটো অলপ পানী অলপ দি মানে আখালি দিছে আৰু মানে পাতখিনি লাগিয়ে আছে সেয়েহে এনেকৈয়ে পানী অলপ সতে দি দিছে আৰু গোটেইবোৰ বস্তু দিয়াৰ পিছত তৰকাৰীখিনি বহুত ধুনীয়াকৈ উতলি আছে চাওক আৰু এতিয়া মায়ে কেঁচা ধনিয়া পাত দি দিছে কাৰণ কেঁচা ধনিয়াটো নিদিলে নহ'বই এতিয়া কেঁচা ধনিয়া মানে খোৱাৰটো যিটো মানে ছিজন চলি আছে সেয়েহে মায়ে মানে পাতবোৰ দিছে সেইটো এটা বাৰু মানে বেলেগ গোন্ধ থাকিব আৰু কেঁচা ধনিয়াৰ এটা বেলেগ গোন্ধ সেয়ে মায়ে দি দিলে আৰু এতিয়া তৰকাৰীখিনি অলপ পাছতে উলিয়াই আছে আৰু এইফালে খুৰীয়ে ভাত উলিয়াই আছে উখোৰা চাউলৰ ভাত হয় মানে খাৰ তৰকাৰী হয় সেয়েহে উখোৰা চাউলৰ ভাত পাতি দিছে খুৰীয়ে এতিয়া ডাঙৰ এনেকৈয়ে কেৰাহীটোত পাতি দিছিলে আৰু ডাঙৰ ডাঙৰ চালনী লৈ উলিয়াবলগীয়া হৈছে পাচিতে উলিয়াইছে ইফালে মায়ে কচু পাতি দিছে আৰু মানে মা কচুখিনি হ'ল আৰু ভাতখিনি হ'ল ভাত আৰু তৰকাৰী হোৱাৰ পিছতে এয়া এতিয়া মায়ে মাছৰ মুড়িঘণ্টাখিনি বনাবলৈ পাতকবিখিনি আগতীয়াকৈ অলপমান ভাজি লৈছে তাৰপিছতে মাছৰ মুড়াখিনি দি দিব আৰু সিফালে সিটো চৌকাত আকৌ খুৰীয়ে দালি পাতিবলগীয়া হৈছে কাৰণ কচু তৰকাৰী নোখোৱা মানে মানুহ আছে সেয়েহে দালি পাতিবলগীয়া হৈছে আৰু এতিয়া মায়ে পাতকবিখিনি এনেকৈ ভাজি ল'ব তাৰপিছত আপোনালোকক দেখাম আৰু এইফালে মাছৰ মুড়িঘণ্টাখিনি মানে প্ৰায় অকণ মানে ৰেডি হৈছে আৰু ইয়াৰ মাছৰ মুড়াখিনিও দি দিলে আৰু পানী ইয়াত পানী দিয়া হোৱা নাই কাৰণ পাতকবিত পানী ওলায় সেয়েহে মাছখিনিও মানে আধা সিজিয়ে আছে আৰু অলপ টাইম ভাজিব ভাজিখিনি উলিয়াই দিব আৰু আমি এতিয়া পূজা আৰু মই চালাড বনাম মানে পাতকবি আৰু বিলাহী গাজৰ এনেকৈয়ে তিয়ঁহ চিয়ঁহ দি মানে এনেকৈ বনাম আৰু চালাড আমাৰ চালাডখিনিও বনাই হৈ গ'ল ইয়াত নিমখ দিয়া হোৱা নাই কাৰণ নিমখটো দিলে এতিয়া গোটেই বস্তুখিনি পানী উঠি যাব সেয়েহে খোৱা টাইমত দি ল'ম এতিয়া অলপ টাইম বহি ল'ম মাহঁতো মানে বহি কৰি লৈছে আৰু এয়া খুৰাই নামৰ পৰা প্ৰসাদ লৈ আহিল আমি এতিয়া প্ৰসাদ খাম চবে আৰু আমাৰ চবৰে ভাত খাবলৈ ৰেডি হৈ গ'ল এতিয়া মা খুৰা খুৰীহঁত চবেই বহিছে ৰাণী আৰু নিধিও বহি লৈছে নিধিটো ভাত নাখায় বাৰু আৰু এইফালে আমাৰ ৰাণীয়ে দালি খাব কাৰণ তাই কচু নেখায় আজি বৰ বেছি একো নাই মাছৰ মুড়িঘণ্টা আৰু কচুৰ চব্জি মানে কচুৰ তৰকাৰীখিনি আছে আৰু লগতে চালাড আৰু বৰ বেছি ইমান নাই এতিয়া আৰু চবেই ভাত খাব আৰু ভাত পানী খালোঁ ভিডিঅ' নকৰিলোঁ আৰু এইফালে বাৰ কিচেনৰ মানে পোৱালিকেইটা আহি গ'ল আৰু বা নাযায় আমি পূজা আৰু মোৰ মাহী আমি এনেকৈ যাম আৰু গোটেইকেইজনী পথাৰলৈ আৰু এয়া দেউতাই পথাৰ দেউতাহঁতে আৰু পথাৰৰ পৰা ধান আনি আছে ট্ৰেক্টৰে আৰু আনি আনি ইয়াতে থৈ দিছে কাৰণ ঘৰত নিবলৈ জেগা নহ'ব মাৰিবও লাগিব আৰু গৰুৱে মৰা নহয় ট্ৰেক্টৰে বা এনেকৈ মেচিনে মৰা হ'ব সেয়েহে দেউতাহঁতে এতিয়া আনিয়ে আছে আনি মানে পুখুৰী পাৰতে থৈ গৈছে আৰু মানে ধানখিনি ইয়াতে মাৰিব আৰু পুখুৰী পাৰতে ঘৰত তাৰপিছত মানে লৈ যাব আৰু ধানখিনি বস্তাত ভৰাই আৰু এইফালে মাহী আৰু পূজা গৈ আছে আৰু পথাৰলৈ আহিলে প্ৰায় এই বাটত আপোনালোকক খেৰখিনি দেখাওঁ বাৰু খেৰখিনি এতিয়া কাটি পেলালে কাটি কৰি এনেকৈ শুকুৱাই থৈ দিছে আৰু এইখিনি মানে ঝাৰু বনাব সেয়েহে কাটি পেলালে সোনকালেই মানে আমি এতিয়া পথাৰলৈ অহা মেইন উদ্দেশ্যটো হৈছে আপোনালোকক দেখাম আৰু কিহৰ কাৰণে আহিছোঁ এয়া পূজাই উঘালি আছে মানিমুনি ময়ো উঘালিলোঁ বাৰু কেইখনমান এয়া মানে পথাৰত এতিয়া নতুনকৈ ওলাইছে মানিমুনি আছে মানে মাজে মাজে আছে ডাঙৰ ডাঙৰো আছে সৰু সৰু আছে হৈছেহে এতিয়া অলপ সৰু সৰু হৈ আছে আৰু এতিয়া নতুনকৈ ওলাই আছে খাই ভাল লাগিব আৰু সেয়েহে নিব আহিলোঁ আমি চবে সেইফালে নিধিকণো আহি গ'ল মণিৰ লগত মাহীয়ে তুলিয়ে আছে আৰু এইফালে এয়া পূজা আৰু এয়া অকণমান আপোনালোককো ওচৰৰ পৰা দেখাই দিছোঁ বহুত ধুনীয়া হৈ আছে মানিমুনিকেইডাল অলপ অলপকৈ মানে ডাঙৰ হৈছে বৰ বেছিকৈ হোৱা নাই তথাপিও মানে উঘালিবলৈ হৈছে আৰু ইয়াত এতিয়া নতুন আলুৰ লগত পিটিকা কৰি খাবলৈ বহুত ভাল সেয়েহে আমি নিব আহিলোঁ এতিয়া আৰু আমি মানিমুনিখিনি তুলি লওঁ তাৰপিছত ভিডিঅ' কৰি ঘৰত যাম আমাৰ আৰু মানিমুনি তুলি হৈ গ'ল এতিয়া আৰু আমি ঘৰত যাওঁ সন্ধিয়া হৈ আহিল আৰু পূজাও আহিছিল নিধি আছে আৰু ঘৰত এতিয়া সন্ধিয়া হৈ আহিল আমি এতিয়া ঘৰত যাম এইফালে দাদাই হাই দিছে বাৰু আমি মানে এতিয়া ঘৰত যাওঁ আৰু আৰু এইফালে আমাৰ নিয়ৰে ছাগলীজনীক তাইক টানিছেনে ছাগলীজনীয়ে তাইক টানিছে আমি গম পোৱা নাই বাৰু আৰু লগতে বৌ আছে বৌক তাই মানে ল'বলৈ নিদিয়ে বোলে আৰু এইফালে বৌ মানে উঘালিছিলে আমাৰ লগত মানিমুনি আৰু এতিয়া বৌহঁত ঘৰত যাব আমিও বৌহঁতৰ পিছে পিছে গৈ থাকিম কাৰণ বৌহঁতে বাৰীৰ সিটো ছাইডে যাব আমি আৰু এইটো ছাইডে আজি ইমানতে ভিডিঅ'টো সমাপ্ত কৰোঁ বুলি ভাবিছোঁ মোৰ যদি ভিডিঅ'টো চাই ভাল লাগিছে লাগে লাইক কমেণ্ট শ্বেয়াৰ লগতে ছাবস্ক্ৰাইবটো কৰিব আৰু বেল আইকনটো টিপিব যাতে ভিডিঅ'সমূহ পাই থাকে আজিলৈ আৰু বাই বাই নতুন অন্য এটি ভিডিঅ'ত লগ পোৱা আশাৰে আজিলৈ আৰু বাই বাই